নমস্কাৰ বাইদেউসকল, আপোনালোকক আমাৰ এই দিব্যজ্যোতি ভূঞা ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বাইদেউসকল, আপোনালোকক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অংগনবাদী কৰ্মী সহায়িকাসকলে যি নিজৰ প্ৰাপ্যৰ কাৰণে আন্দোলন কাৰ্যসূচী হাতত লৈ আছে, অৰ্থাৎ তেওঁলোকৰ যি মাননি বৃদ্ধি সম্পৰ্কীয় যিটো দাবী আছিলে, সেই দাবীটোৰ ওপৰত যি আপোনালোকে আন্দোলন কাৰ্যসূচী চলাই আছে, সেই দাবীৰ প্ৰতি অসম চৰকাৰে যিহেতু বৰ্তমানলৈকে কোনো সঁহাৰি জনোৱা নাই আৰু সঁহাৰি নজনোৱাৰ বাবেই কৰ্মী সহায়িকাসকলে তেওঁলোকে এটা ডাঙৰ কাৰ্যসূচী হাতত লৈছে। সেই কাৰ্যসূচীটোনো কি, তাক আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম। তাৰ আগতে যিসকল বাইদেউয়ে আমাৰ এই চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে, তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে যিসমূহ খবৰ দিওঁ আপোনালোকে সেই খবৰসমূহ যাতে অতি সোনকালে লাভ কৰিব পাৰে। অংগনবাদী কৰ্মী সহায়িকাসকলৰ যি সন্থা আছে, এই সন্থাৰ যিগৰাকী সভানেত্ৰী আছে, সেই সভানেত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে যে যি বাজেট অধিৱেশন আছিলে, বাজেট অধিৱেশন যিহেতু 12 তাৰিখে আৰম্ভ হৈছিলে আৰু 12 তাৰিখলৈকে তেওঁলোকে বাট চাইছিলে, তেওঁলোকে আশাৰে বাট চাইছিলে যে 12 তাৰিখে হয়তো তেওঁলোকৰ বাবে এটা ভাল খবৰ থাকিব আৰু 12 তাৰিখেই তেওঁলোকৰ দৰমহা বৃদ্ধি সংক্ৰান্তীয় খবৰটো তেওঁলোকে পাব। কিন্তু অতি পৰিতাপৰ বিষয় আৰু অতি দুখৰ কথা যে তেওঁলোকৰ 12 তাৰিখে বাজেটত তেওঁলোকৰ অংগনবাদী কৰ্মী সহায়িকাৰ দৰমহা বৃদ্ধি প্ৰসংগটো উত্থাপন নহ'লে। তাৰ উপৰি সেইবাবেই তেওঁলোকে 13 তাৰিখৰ পৰা তেওঁলোকে আন্দোলন কাৰ্যসূচী হাতত ল'লে, প্ৰতিবাদী কাৰ্যসূচী হাতত ল'লে আৰু বৰ্তমানলৈকে প্ৰতিবাদী কাৰ্যসূচী চলাই আছে। তেওঁ এই আক্ষেপেৰে কয় যে যিসকল বহিৰাজ্যৰ যিসকল অংগনবাদী চেণ্টাৰ আছে, সেই অংগনবাদী চেণ্টাৰসমূহত যথেষ্ট দৰমহা, মই আগতেও এই ভিডিঅ'ত কৈছোঁৱেই যে যথেষ্ট দৰমহা তেওঁলোকে লাভ কৰে, কিন্তু তাৰ তুলনাত অসমৰ যি মাননিসমূহ দিয়া হয় তাৰ তুলনাত যথেষ্ট কম। সেইবাবে তেওঁলোকে অতি আক্ষেপেৰে মুখ্যমন্ত্ৰী মহোদয়ৰ লগতে শাসকীয় যি অসমৰ যি শাসকীয় দল আছে, শাসকীয় বিধায়কসকল আছে, তেওঁলোকক এইটো কথা অনুৰোধ কৰে যে তেওঁলোকৰ যিসমূহ দৰমহা আছে সেই দৰমহাসমূহ বৃদ্ধি কৰি দিব লাগে। আপোনালোকৰ এই দাবীসমূহ পূৰণ কৰিবৰ কাৰণে শিৱসাগৰৰ মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়া আৰু বিৰোধী যিসমূহ দল আছে, বিৰোধী যিসমূহ ৰাজনৈতিক দল যেনে কংগ্ৰেছ, CPIM আদি দলসমূহৰ বিধায়কসকলে একেলগে সদনত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে আৰু আপোনালোকৰ দৰমহাসমূহ বঢ়াৰ বৃদ্ধি কৰাৰ ক্ষেত্ৰত তেওঁলোকে বৃদ্ধি কৰিবলৈ চৰকাৰৰ ওচৰত সজোৰে দাবী উত্থাপন কৰে। আপোনালোকৰ কাৰণে তেখেতসকলে সদনৰ মজিয়াত যথেষ্ট প্ৰতিবাদী কণ্ঠৰে আপোনালোকৰ বাবে তেওঁলোকে মাত মাতি আহিছে। আমিও আশা কৰোঁ যাতে আপোনালোকৰ দৰমহাসমূহ বৃদ্ধি হওক, আপোনালোকেও যিটো পাবলগীয়া প্ৰাপ্য আপোনালোকে পাওক আৰু এনেধৰণৰ যিসমূহ খবৰ থাকে মই আপোনালোকক লগে লগে দিবলৈ চেষ্টা কৰিম। আৰু এনেধৰণৰ খা খবৰসমূহ পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে মই খবৰ দিয়াৰ লগে লগে আপোনালোকে খবৰসমূহ লাভ কৰিব পাৰে।